ধনশিৰিৰ জীয়ৰীয়ে কপাইছে বিশ্ব। বক্সিং ৰিঙত অপ্ৰতিৰোধ লাভলীনা বৰগোহাঁই। থাইলেণ্ডৰ প্ৰতিদ্বন্দ্বীক ধাৰাশায়ী কৰি এছিয়াডৰ ফাইনেলত লাভলীনা 5-0 পইণ্টত দুৰ্দান্ত প্ৰদৰ্শন লাভলীনা বৰগোহাঁইৰ। প্ৰবল আত্মবিশ্বাসী লাভলীনাই থাইলেণ্ডৰ প্ৰতিপক্ষক প্ৰচণ্ড ঘোচাৰে কৰিলে নকআউট। ফাইনেলত প্ৰৱেশ কৰি পেৰিছ অলিম্পিকলৈ যোগ্যতা অৰ্জন লাভলীনাৰ। অপ্ৰতিৰোধ লাভলীনা একেৰাহে অলিম্পিকলৈ দুবাৰকৈ যোগ্যতা অৰ্জন কৰা তৃতীয়গৰাকী খেলুৱৈ। এছিয়ান গেমছৰ আজিৰ ছেমিফাইনেলত দুৰ্দান্ত প্ৰদৰ্শন কৰাৰ পাছত সোণ বা ৰূপৰ পদক নিশ্চিত কৰিলে লাভলীনাই। এতিয়া সমগ্ৰ অসমবাসীৰ দৃষ্টি নিবদ্ধ ফাইনেল খেলখনলৈ। সকলোৰে আশা অপ্ৰতিৰোধ লাভলীনাই ৰঙা চিনৰ বুকুৰ পৰা আজুৰি আনিব সোণৰ পদক। এয়া লাভলীনাৰ বৰপথাৰৰ ঘৰখনৰ আজিৰ পৰিৱেশ। লাভলীনাৰ সাফল্যত শুভাকাংক্ষীয়ে কৰিছে ভিৰ। মিঠাই খাই সুহিত অনুৰাগীয়ে উদযাপন কৰিছে লাভলীনাৰ সাফল্য। শুভেচ্ছা জনাইছোঁ যে আজি লাভলীনাই ফাইনেলত প্ৰৱেশ কৰিছে, কৰি পেলাই পেৰিছ অলিম্পিকলৈ তাই যোগ্যতা অৰ্জন কৰিছে। আৰু এইটো নিশ্চিত যে মই আপোনালোকক কৈছিলোঁ সেইদিনা যে লাভলীনা এইবাৰ এছিয়ান চেম্পিয়নশ্বিপতো তাই সোণৰ পদক আনিব, আৰু লগতে তাই যি তাইৰ সপোন অলিম্পিকত সোণৰ পদক অনাটো, সেইটো তাই বাস্তৱত পৰিণত হোৱা আমি দেখিছোঁ। আচলতে লাভলীনা বৰপথাৰৰ জীয়ৰী, বৰপথাৰৰ লগতে তেওঁ ধনশিৰি মহকুমা তথা অসম তথা ভাৰতবৰ্ষৰ গৌৰৱ, আৰু তেওঁক লৈ আচলতে সদায় আমি গৌৰৱান্বিত। লাভলীনা এই যে অঞ্চলৰ পৰা গৈ পেলাই বিগত সময়ত ক্ৰীড়া জগতত যি তেওঁ স্থান দখল কৰিছে, আচলতে যি পাৰফৰ্মেঞ্চ দেখাইছে, এই লৈ আমি সদায় গৌৰৱান্বিত। আজিও শেহতীয়াকৈ তেওঁ এছিয়ান গেমছত যি প্ৰদৰ্শন কৰিলে, আচলতে তেওঁক যি আজি 5-0 তেওঁ পৰাস্ত কৰিলে, আচলতে আমি খুব উৎফুল্লিত হৈছোঁ। এছিয়ান গেমছৰ ফাইনেলত প্ৰৱেশৰ লগে লগে নিখাত জাৰিন, প্ৰীতি আৰু পাৰবীন হুদাৰ পিছতে পেৰিছ অলিম্পিকৰ বাবে অলিম্পিক কোটা জয় কৰা চতুৰ্থগৰাকী ভাৰতীয় বক্সাৰ। ব্ৰজকঠিন মুঠিৰে লাভলীনাই জিনক বিশ্ব। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।